বেংকটো নিরাপদ নহয় আপোনাৰ হাসতিয়া ধন। খুদ বিধায়কৰ একাউণ্টতে চোৰৰ সিন্ধি। ইণ্টাৰনেট বেংকিঙৰ জৰিয়তে অগপ বিধায়ক উৎপল দত্তৰ একাউণ্টৰ পৰা 14,50,000 টকা লুট। 20 তাৰিখে 5 বাৰ পইচা উলিয়াইছে, 25 তাৰিখে 2 বাৰ, 26 তাৰিখে 2 বাৰ, 27 তাৰিখে 9 বাৰ, এনেকে গোটেই 14 লাখ টকা ওলাই মাত্ৰ 3,025 টকা। এইবাৰ চোৰৰ লক্ষ্য VIP VVIP। ঘৰুৱা সম্পত্তি নহয়, চোৰে একেবাৰে সিন্ধি দিলে গৰাকীৰ একাউণ্টত। টাৰ্গেট অগপ বিধায়ক উৎপল দত্ত। চহী জাল কৰি ভুৱা নথিৰে বিধায়ক উৎপল দত্তৰ নামত ইণ্টাৰনেট বেংকিং এক্টিভ কৰিলে চোৰে। এটা মোবাইল নাম্বাৰ আৰু এই মোবাইল নাম্বাৰটো সংযোজন কৰিছিল দিছপুৰ SBI ব্ৰাঞ্চত, আৰু এই সংযোজন কৰি একাউণ্টত টাৰ্গেট কৰি লৈছিলে বিধায়ক উৎপল দত্তক। আৰু উৎপল দত্তৰ পূৰ্বৰ থকা মোবাইল নাম্বাৰটো নিষ্ক্ৰিয় কৰি নতুন নাম্বাৰত অনলাইন স্থাপন কৰিছিল, আৰু তাৰপিছতে সেই অনলাইনৰ জৰিয়তে ধন ট্ৰেন্সফাৰ কৰি 14.5 লাখ টকা আত্মসাত কৰিছিল দুষ্ট চক্ৰই। আৰু তাৰপিছতে আৰম্ভ হৈছে দিছপুৰ আৰক্ষীৰ অভিযান। 18 মে 2018 দিছপুৰৰ SBI শাখাত উৎপল দত্তৰ নামত দুষ্ট চক্ৰই ইণ্টাৰনেট বেংকিঙৰ বাবে কৰিছিল আবেদন। 19 মে 2018 দিছপুৰ শাখাৰ উৎপল দত্তৰ বেংক একাউণ্টত কাৰ্যক্ষম হৈছিল ইণ্টাৰনেট বেংকিং। ইণ্টাৰনেট বেংকিং সংযোজিত মোবাইল নম্বৰ ইণ্টাৰনেট বেংকিং হোৱাৰ পিছতে প্ৰতিদিনে বিধায়কগৰাকীৰ বেংক একাউণ্টৰ পৰা উঠাও হৈছিল লাখ লাখ টকা। পিছে শুকুৰবাৰে বিধায়কগৰাকীয়ে বেংকৰ ষ্টেটাছ চাবলৈ লওঁতেই পোহৰলৈ আহে সমগ্ৰ ঘটনা। ঘটনা সন্দৰ্ভত বিধায়ক উৎপল দত্তই দিছপুৰ আৰক্ষী থানাত দাখিল কৰিলে এখন এজাহাৰ। এই বেংক কৰ্তৃপক্ষ জড়িত থাকিব পাৰে গোটেই বিষয়টোত, এইটো আমি চাই আছো কোন আছে কোন নাই, আমি পালে আপোনালোকক আমি জনাম। এইটো উলিওৱা কথাটো আমি তাকে কৈছোঁ, আমি বৰ্তমান ইনভেষ্টিগেশ্যন কৰি আছোঁ, বস্তুটো কেনেকৈ উলিয়াইছে, কি কৰিছে, কোন বেংকৰ কেনে কোন একাউণ্টত তেওঁলোকৰ জমা হৈছে, আমি এইখিনি চাই আছোঁ। আৰক্ষীৰ প্ৰাথমিক তদন্তত পোহৰলৈ আহিছে বহু তথ্য। উৎপল দত্তৰ জাল চহীৰে হৈছিল ইণ্টাৰনেট বেংকিং, তেন্তে বেংক বিষয়া সেই সন্দৰ্ভত জ্ঞাত নাছিল নেকি, নে এই ভয়ংকৰ জালিয়াতিত জড়িত হৈ আছে দিছপুৰ SBI শাখাৰ কোনো বিষয়া। এতিয়া দিছপুৰ আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব উৰহি গছৰৰ। কেমেৰাত বিপ্লৱ পালৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম, নৰ্থ ইষ্ট।